Namaskar. Apnaloke saise Ishan News aru Ishan News or bishesh onusthan bidhanoloi hokoluke swagatam janaisu. Asolte bohu khetrot dekha jay je prosabe dughonto jukto hoy. Jodi prosabor gundho beya hoy tente iar arot kisuman gurutor somossya thakibo pare. Ene obosthat dehydration UTIT iar arot thakibo pare. Prosab korato ek oporihajjo sharirik prokriya. Produhok porathobor prosabor joriyate horir pora ulai jay. Tetiahe horir hostho hobo pare. Eya hoise horir swabhavik prokriya. কিন্তু বেছিভাগ মানুহে ভাবিবলৈ নিবিচাৰে গটিকে প্ৰসাবৰ সমস্যা হলেও সেই কথা তেওঁলোকে উপলব্ধি নকৰে সাধাৰণতে প্ৰসাবৰ পৰা গুন্ধটো উলাই আহে যদি প্ৰসাবৰ গুন্ধ বেয়া হয় তেন্তে সাৱধান হওক কাৰণ ইয়াৰ আৰত বহুতো গুৰুতৰ ৰোগ আছে বিশেষজ্ঞসকলৰ মতে আসলতে আমাৰ বহুতৰে প্ৰসাব বেয়া গুন্ধ থাকে এই দুৰ্গন্ধৰ কাৰণ বহুত বেছি গুৰুতৰ সমস্যা হ'ব পাৰে কিন্তু দেখা যায় যে সমস্যাটো কি আৰু কিয় হৈ আছে মানুহে বুজিব নিবিচাৰে গটিকে সাৱধান হোৱাটো অতি প্ৰয়োজনীয় প্ৰসাবৰ পৰা বেয়া গুন্ধ উলোৱা সমস্যাৰ আৰত সঠিকভাৱে কি থাকিব পাৰে এতিয়া জানা হওকচোন ডিহাইড্ৰেশ্যন বা দেহত পানীৰ অভাৱ হোৱাৰ ফলত প্ৰসাবৰ দুৰ্গন্ধযুক্ত হ'ব পাৰে বহু সময়ত মানুহৰ শৰীৰত পানীৰ অভাৱৰ ফলত গুৰুতৰ সমস্যাৰ সৃষ্টি হয় এনে অৱস্থাত আপোনাৰ প্ৰসাবৰ ৰং সলনি হয় আনকি ৰং সলনি হলে প্ৰসাবৰ গুন্ধ উলাব পাৰে গতিকে সাৱধান হোৱাটো প্ৰয়োজনীয় খাদ্যৰ পৰা প্ৰসাবৰ গুন্ধ ওলায় বহু সময় দেখা যায় যে আমি কিছুমান বিশেষ খাদ্য খাওঁ যে শরীরৰ সমস্যাৰ সৃষ্টি কৰে এনে কিছুমান খাদ্য হ'ল নহৰু নৰসিংহ পাত অশ্বগন্ধা ইত্যাদি এই খাদ্যবোৰৰ পৰা কম পৰিমাণে নিশ্চিতভাৱে ভাল ফল পোৱা যায় কিন্তু পৰিমাণ বৃদ্ধি কৰিলে সমস্যাৰ সৃষ্টি হ'ব পাৰে এনে অৱস্থাত প্ৰসাৱত এটা বেয়া গুন্ধ ওলাব পাৰে দৰাচলতে এই খাদ্য বেছিকৈ খালে প্ৰসাৱত সালফাৰৰ পৰিমাণ বৃদ্ধি পায় ফলত সমস্যাৰ সৃষ্টি হয় আন বহুতো কাৰণত মহিলাৰ ক্ষেত্ৰত দুৰ্গন্ধযুক্ত প্ৰসাব হ'ব পাৰে ইউটিআইটিৰ গৰ্ভাৱস্থাৰ সময়ত আৰু কিছুমান ঔষধৰ বাবে আৰু মদ্যপান আৰু ধূমপানৰ বাবে প্ৰসাবৰ দুৰ্গন্ধ ওলাব পাৰে যদি প্ৰসাবৰ পৰা নিয়মিত গুন্ধ ওলায় তেন্তে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে কাৰণ ইয়াৰ বাবে জৰুৰী চিকিৎসাৰ প্ৰয়োজন হয় গতিকে সাৱধান হোৱাটো সকলোৰে বাবে প্ৰয়োজনীয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনা আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ Apa? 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 Ap